বিগত দুটা মাহে আপোনাৰ মনত থকা কেবাটাও প্ৰশ্ন বিগত দিন কেইটিত আপোনালোকে সেই কথাসমূহ শুনিছে আপোনালোকে সেই কথাসমূহ ইতিমধ্যে হৃদয়ংগম কৰিছে কেবাটাও প্ৰশ্ন আপোনালোকৰ মনলৈ আহিছে যে ডাঙৰ ডাঙৰ অপৰাধ কৰি এই ধৰণৰ বিয়াগুম অপৰাধ কৰি কি ধৰণে সাৰি যায় অপৰাধী অপৰাধী বুলি ক'ব বিচৰা নাই ক'ব বিচাৰিছোঁ অভিযুক্ত বুলি ডাঙৰ ডাঙৰ অপৰাধত তেওঁলোক অভিযুক্ত হয় আৰু ক'ৰবাত নহয় ক'ৰবাত আইনৰ সুৰুঙাৰে তেওঁলোক বাচি যায় কিন্তু মূলতঃ কি কাৰণে তেওঁলোকে কোনটো আচলতে সুৰুঙা ৰৈ যায় যাৰ বাবে এই ধৰণৰ ডাঙৰ ডাঙৰ স্কেম ডাঙৰ ডাঙৰ দুৰ্নীতি কৰি এই ধৰণৰ হাই প্ৰফাইল অভিযুক্তসমূহ বাচি যাব পাৰিছে এতিয়া আপোনালোকৰ মনলৈ অহা কেইটামান প্ৰশ্নৰ উত্তৰ দিব বিচাৰিছোঁ ট্ৰেডিং এফেক্টছৰ খলনায়ক ৰঞ্জিত কাকতি বা তাৰ্কিক বৰাৰ ভাতৃ অম্লান বৰাই আদালতত জামিন কি ধৰণে পালে কি ভুলৰ কাৰণে আৰু কাৰ ভুলৰ কাৰণে জামিন লাভ কৰিলে ৰঞ্জিত কাকতি আৰু অম্লান বৰাই কি কয় ৰাজ্যৰ জ্যেষ্ঠ অধিবক্তাই শুনক আৰু মেইন দায়িত্বটোৱে যিহেতু পুলিচৰ গতিকে পুলিচে এইটো কেছটো ৰেজিষ্টাৰ কৰোঁতে চাই ল'ব লাগে যে আপুনি ধৰক ট্ৰেডিঙৰ কথাটো কৈছে বেনিং অফ আনৰেগুলেটিং যিটো চুমি বৰাৰ এই কথাটো কৈছেতো এটা কথাটো এইটো অলপ হিউজ এমাউণ্ট এটা বহুত হাজাৰ কোটি টকাৰ কেলেংকাৰী তো এই কথাটোত এই এটা ডাঙৰ ছেকশ্যন আহিব লাগিছিল যিখিনি ঘটনা হৈছে ঘটনাত আয়োগে ছেকশ্যন যিবিলাক লগাইছে মাইনৰ ছেকশ্যন এড কৰিছে যোগ কৰিছে তাৰ ফলত তেওঁলোকে উলিয়াই যোৱাৰ সুবিধা কৰি দিয়া বুলি সমালোচিত হৈছে বা আমি লিগেল ষ্টুডেণ্ট হিচাপে বা প্ৰফেশ্যন কৰা হিচাপে গম পাওঁ যে এইটোত আপোনাৰ হেৰি দিব লাগিছিলে এই যিটো আপোনাৰ আগৰ 409 হ'ল আগৰ আইন এইটো আগতে কৰিব লাগিছিলে এডটো 316(5)টো যোগ কৰিব লাগিছিল সেইটো কৰা নাই 302 কৰিছে 318(2) কৰিছে য'ত পানিছমেণ্ট 3 years 5 years মিছএপ্ৰপ্ৰিয়েশ্যন কৰিছে তাৰমানে টকাটো মৰাৰ কাৰণে ষড়যন্ত্ৰ কৰি নিজে মৰাৰ কাৰণে এইটো কথা কৰিছে সেইটো কৰিলে কিন্তু এই বস্তুটো যিটো কৰিব লাগিছিলে সেইটো কৰা নহ'ল সেইটো আছিলে 316(5) অফ ভাৰতীয় ন্যায় সংহিতা ভাৰতবৰ্ষৰ CBI বুলি ক'লে সকলোৱে জানে গতিকে CBI দৰে এটা মানে তদন্তকাৰী সংস্থাই যদি যিখন মানে যিখন আইন বাতিল হৈছে ভাৰতীয় দণ্ডবিধি আইন বাতিল হৈ ভাৰতীয় ন্যায় সংহিতা আহিছে সেই কথাটোৱে যদি নাজানি কৰে আচলতে ইয়াতে এটা সুৰুঙা কমপ্লিট সুৰুঙা দিছে কাৰণ ৰিপিল আইনৰ কথাত কৰ্টে কেতিয়াও হুকুম কৰিব নোৱাৰে কোৰ্ট ইজ বাউণ্ড টু দি প্ৰেজেণ্ট ল শেহতীয়াভাৱে APSC কেলেংকাৰীৰ যিটো গোচৰ এই গোচৰত অভিযুক্ত 14গৰাকীকৈ ৰাজপত্ৰিত বিষয়াইও ইতিমধ্যে জামিন লাভ কৰিছে হয়তো আপোনালোকৰ মনলৈও এই প্ৰশ্ন ইতিমধ্যে আহিছে যে জামিন লাভ কিদৰে পালে শুনক জ্যেষ্ঠ অধিবক্তাগৰাকীয়ে কি কয় কথাটো হৈছে কি তাতে এখন পিটিশ্যন দিব লাগিছিল চাৰ্জশ্বীটৰ কাৰণে যে এখন এডিশ্যনেল চাৰ্জশ্বীট আমি অতিৰিক্ত চাৰ্জশ্বীট দৰকাৰ হ'ব পাৰে তদন্তৰ ক্ষেত্ৰত দিলে তেওঁলোকে জামিন নাপালেহেঁতেন আগতে দিছিলে আগতে APSCৰ যিবিলাক কেছ হৈছে চাৰ্জশ্বীট দিছিলে 6খন 7খনলৈকে চাৰ্জশ্বীট হৈছে তেনেকুৱা APSC এইটো কিভাৱে নিদিলে সেইটো পুলিচ বিষয়াই গম পাব সেইটো চৰকাৰে গম পাব প্ৰসিকিউশ্যনে গম পাব গতিকে কথাটো হৈছে যে এই যে তদন্তকাৰী বিষয়াকক কণ্ট্ৰল কৰাৰ কাৰণে এটা প্ৰসিকিউশ্যন অথৰিটি এটা ডাইৰেক্টৰ অফ প্ৰসিকিউশ্যন এটা কৰাত অসমৰ ক্ষেত্ৰত বিৰাট দৰকাৰ হৈছে আৰু ইতিমধ্যে আপোনালোকে সুধিলে জ্যেষ্ঠ অধিবক্তাগৰাকীয়ে কোনসমূহ কথা ইতিমধ্যে কৈছে আৰু এই কথাসমূহ শুনাৰ পাছত হয়তো আপোনালোকেও নিশ্চয় বুজিছে যে আচলতে কেৰুণ ক'ত ক'ত গৈ গৈছে ভুল ক'ত ক'ত হৈছে এগৰাকী তদন্তকাৰী বিষয়াই যিধৰণে যিমান শক্তিশালী হিচাপে যিসমূহ ধাৰা যদি তাত আৰোপ কৰা হয় আৰু সেই ধাৰাৰ আধাৰত এই ধৰণৰ অপৰাধীসমূহ সাৰি যোৱাৰ কিন্তু কোনো ধৰণৰ পথ নাথাকে কিন্তু এই শক্তিশালী ধাৰা সংযোজন নকৰাৰ বাবে আজি ৰঞ্জিত কাকতিৰ দৰে অম্লান বৰাৰ দৰে বা আন আন যিসমূহ অভিযুক্ত আছে এই অভিযুক্তসমূহ কিন্তু ক'ৰবাত নহয় ক'ৰবাত আইনৰ সুৰুঙাৰে তেওঁলোক সাৰি যাবলৈ ইতিমধ্যে তেওঁলোকে সফল হৈছে সাৰি যোৱাত তেওঁলোক সফল হৈছে গতিকে সকলো আশা কৰিছে CBI অনাগত সময়ত এই যিসমূহ তেওঁলোকে ভুল কৰিলে এই ভুলৰ পৰা যাতে CBI শিক্ষা তেওঁলোকে গ্ৰহণ কৰে আৰু যি কেইগৰাকী হাই প্ৰফাইল দুৰ্নীতিগ্ৰস্ত এই যিসমূহ প্ৰবঞ্চক আছে এই প্ৰবঞ্চকক যাতে তেওঁলোকে উচিত শাস্তি দিব পাৰে বা আইনী যাতে শাস্তি দিব পাৰে তাৰ বাবে কিন্তু সকলোৱে এক প্ৰকাৰ আশাৰে বাট চাই আছে CBIৰ পৰৱৰ্তী যিসমূহ কাৰ্যকলাপ হ'ব
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৰ।